গেছ ৱেলকাম টু মাই ইউটিউব চেনেল টেকনিকেল জ্ঞান যো আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ চাইল্ড ডভেলপমেণ্ট এণ্ড পেটগজী মষ্ট ইম্পৰ্টেণ্ট কনচেপ্ট আপোনালোকে যদি পি জি টি জি টি টেট চি টেটৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তেনেহ'লে ভিডিঅ'বোৰ নিশ্চয় চাব বলক তেনেহ'লে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু মোৰ চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব এইটো চেনেলত আপোনালোকে পেটাগজি সম্পূর্ণ কনচেপ্ট পি আই কিউ এম চি কিউবিলাক পাই যাব আজি আলোচনা করিম কারিকুলাম ডিজাইন ভেরি ভেরি ইম্পর্টেন্ট টপিক কারিকুলাম ডিজাইন যা পাঠ্যক্রম যুক্ত নকশা বা পরিকল্পনা সেইটার বিষয়ে আজ আলোচনা করি যে কারিকুলাম ডিজাইন রিফার টু দা স্ট্রাকচার অর দ্য এরেজমেন্ট অফ দ্য কম্পোনেন্ট ওর এলিমেন্ট অফ কারিকুলাম যে কারিকামের যা আহিলা আছে বা এলিমেন্ট আছে সেই এলিমেন্ট বা কম্পোনেন্টবিল ভাবে এরেঞ্জমেন্ট কৰাটো হয়েছে কারিকুলাম ডিজাইনের একমাত্র কাম বা কার্য মনত ৰাখিব যে কাৰিকুলাম এটা ছেট আপ কৰিবৰ কাৰণে তাৰ কাৰণে কেনেকুৱা নিডছ লাগিব অবজেক্টিভ কি লাগিব মেটেৰিয়েলছ কি লাগিব তাৰপিছত ইভালুয়েশ্যন কেনেকৈ হ'ব গোটেইবিলাক চিষ্টামেটিক প্ৰচেছত সজোৱাটো হৈছে কাৰিকুলাম ডিজাইনৰ এটা উদ্দেশ্য দুই নম্বৰ ইয়াতে চাব যে কাৰিকুলাম ডিজাইন ইজ এ ট্ৰাম ইউজ টু ডিছক্ৰাইব দ্য পাৰ্পজফুল ডেলিভাৰেট এণ্ড ছিষ্টেমেটিক অৰ্গেনাইজেশ্যন অফ কাৰিকুলাম যে পাঠ্যক্ৰমটো হৈছে এটা ছিষ্টামেটিকভাৱে ডেলিভাৰীট ভাৱে পাৰ্পজফুলি যিটো সজোৱাটো হৈছে বা বৰ্ণনাটো কৰা হৈছে কাৰিকুলাম ডিজাইনৰ একমাত্ৰ উদ্দেশ্য এণ্ড ইনষ্ট্ৰাকশ্যনেল ব্লগছ উইডিন এ ক্লাছ অ' ক'ৰ্ছে যে ক্লাছ বা ক'ৰ্ছৰ ভিতৰত যিটো কাৰিকুলাম ডিজাইনৰ কথা কোৱা হৈছে সেইটো এণ্ড হিচাৰছ ডিজাইন কাৰিকুলাম যেতিয়া শিক্ষকে কাৰিকুলাম ডিজাইন কৰে তেতিয়া কি কৰে যে দে আইডেণ্টিফাই হোৱাট উইল বি ডান কোনবিলাক কি হ'ব কি কোনবিলাক ইয়াতে দিয়া হ'ব মানে কোনবিলাক বিষয়বস্তু ইনক্লুড কৰা হ'ব হু উইল ডু ইট আৰু কোনে কৰিব তাৰপিছত হোৱাট হোৱাট শ্বিডিউল বি ফল' কোনবিলাক শ্বিডিউল ফল' কৰিব লাগিব গোটেইবিলাক চিষ্টেমেটিক প্ৰচেছত ৰাখি এটা টিচাৰ করে কারিকুলাম ডিজাইন করে তাৰপিছত আহিব এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট এলিমেণ্ট অফ কাৰিকুলাম ডিজাইন কাৰিকুলাম ডিজাইন কৰিবৰ কাৰণে কি কি এলিমেণ্টৰ প্ৰয়োজন হয় এইবিলাক বেচিক এলিমেণ্ট এইবিলাক লাগিবই ইয়াতকৈ বেছি থাকিব পাৰে কিন্তু বেচিক এলিমেণ্ট যদি আহে বা কাৰিকুলাম ডিজাইনৰ যদি ষ্টেপ আহে যিটো এলিমেণ্ট সেইটো এই এইটো ছিষ্টেম আপোনালোকে দেখিব বা এই ষ্টেপবিলাক ফ'ল' কৰিব এক নম্বৰ হৈছে যে এম এণ্ড অবজেক্টিভত ৰাখিব যে প্ৰথমত কাৰিকুলমৰ যিটো উদ্দেশ্য আছে সেই উদ্দেশ্যটো আইডেণ্টিফাই কৰিব লাগিব সেইকাৰণে এম এণ্ড অবজেক্টিভটো আহিব দুই নম্বৰ আহিব কণ্টেণ্ট আণ্ড লাৰ্ণিং এক্সপেৰিয়েঞ্চ কণ্টেণ্ট অহাৰ পিছত তাৰপিছত হয়তো লাৰ্ণিং এক্সপিৰিয়ে এক্সপিৰিয়েঞ্চ শিক্ষণ অভিজ্ঞতা তাৰপিছত আহিব মেথড এণ্ড অৰ্গেনাইজেশ্যন মেথডৰ পিছত আহিব অৰ্গেনাইজেশ্যন আৰু তাৰপিছত আহিব ইভালুয়েশ্যন এই চাৰিটা ষ্টেপ মনত ৰাখিব এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইটো কৰ্ণ'লজিও আহিব পাৰে প্ৰথম অবজেক্টিভ আহিব তাৰপিছত কণ্টেণ্ট বা লাৰ্ণিং এক্সপিৰিয়েঞ্চ আহিব তাৰপিছত মেথড বা অৰ্গেনাইজেচন আহিব আৰু তাৰপিছত ইভালুয়েশ্যন আহিব তাৰপিছত আলোচনা কৰিম টাইপছ অফ কাৰিকুলাম ডিজাইন কাৰিকুলাম ডিজাইনৰ কি কি টাইপছ হ'ব পাৰে প্ৰকাৰবিলাক চাম যে কাৰিকুলাম বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে যেনেকুৱা এক নম্বৰ আছে যে ছাবজেক্ট চেণ্টাৰ ডিজাইন ছাবজেক্ট চেণ্টাৰ ডিজাইন হ'ব পাৰে দুই নম্বৰ আছে লাৰ্ণাৰ চেণ্টাৰ ডিজাইন লাৰ্ণাৰ চেণ্টাৰ ডিজাইন হ'ব পাৰে তাৰপিছত প্ৰগ্ৰেম চেণ্টাৰ ডিজাইন হ'ব পাৰে তাৰপিছত ব্ৰড ফিল্ড ডিজাইন এইবিলাক হ'ব পাৰে এইবিলাক এটা এটাকৈ জাষ্ট ইয়াৰ কি পইণ্টবিলাক ডিছকাছ কৰিম আপোনালোকে লগে লগে ন'টছ বনাই যাব প্ৰথমতে আলোচনা কৰিম ছাবজেক্ট চেণ্টাৰ ডিজাইন যিটো টিচাৰ চেণ্টাৰ ডিজাইন বুলিও কোৱা হয় মনত ৰাখিব এইটো ট্ৰেডিশ্যন এৰিয়া ইণ্ডা ট্ৰেডিশ্যনেল ডিচিপ্লিন এইটো ট্ৰেডিশ্যনেল আগৰ পৰা যিবিলাক কাৰিকুলাম ফ্ৰেম হৈ আহিছে পুৰণিকালৰ পৰা সেইবিলাক হৈছে ছাবজেক্ট চেণ্টাৰ ডিজাইন ছাবজেক্ট চেণ্টাৰ ডিজাইনটো টিচাৰ চেণ্টাৰ ডিজাইনক বুলি কোৱা হয় ইয়াতে মানে অ'ল্ড বা ট্ৰেডিশ্যনেল বুলিও কোৱা হয় দিছ এপ্ৰোচ ডিফাইন দ্য ইম ইম্পৰ্টেণ্ট ৰাৰ্নিং ইন টাৰ্ম ইন টাৰ্মছ অফ চাবজেক্ট মেটাৰ ফ্ৰম একজিষ্টিং ডিচিপ্লিন একজিষ্টিং ডিচিপ্লিন যিটো ছাবজেক্ট চেণ্টাৰৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া হয় বিষয়বস্তুৰ প্ৰতি গুৰুত্ব দিয়া হয় ষ্টুডেণ্টৰ নিডছ ষ্টুডেণ্টৰ চাহিদা যিবিলাক আছে সেইবিলাক ইমান গুৰুত্ব নিয়া দিয়া নহয় এইটো টিচাৰসকলে বেছিকৈ কি কৰে এক্টিভ ৰ'ল বা ভূমিকা গ্ৰহণ কৰে তাৰপিছত ছাবজেক্ট চেণ্টাৰ বাই ফ'কাচিং অন দা ষ্টাৰ্ট এণ্ড প্ৰচেছ কিছুমান প্ৰচেছ মানে কি কৰা হয় ফ'ল' কৰা হয় ষ্টেডিজে ফ'ল' কৰা হয় লাইফ স্কিল চাৰ্ছ ডিচিশ্যন মেকিং এইবিলাক ফ'ল' কৰা হয় তাৰপিছত আহিব লাৰ্ণাৰ চেণ্টাৰ ডিজাইন লাৰ্ণাৰ চেণ্টাৰ ডিজাইনটো হৈছে কণ্টেম্পৰাৰী চেণ্টাৰ ডিজাইন বুলি কোৱা হয় বা চাইল্ড চেণ্টাৰ ডিজাইন বুলি কোৱা হয় আৰু মডাৰ্ণ ডিজাইন বুলিও কোৱা হয় যে এইটো কি কৰিব ফ'কাছ অন দ্য নিডছ এণ্ড ইণ্টাৰেষ্ট অফ দ্য চাইডেটো কি কৰা হয় যে ছাত্ৰ ছাত্ৰীসকলৰ নিডছ কেনেকুৱা সিহঁতৰ চাহিদা কেনেকুৱা সেইটোৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া হয় এণ্ড লাৰ্ণাৰ চেণ্টাৰ এক্টিভ পাৰ্টিচিপেশ্যন ছাত্ৰ ছাত্ৰীসকলে কি হয় এক্টিভ হ'ব আৰু টিচাৰসকলে পেচিভ হ'ব আৰু যিটো ট্ৰেডিশ্যন আছিল বা যিটো আগৰ যিটো আছিল ট্ৰেডিশ্যনেল চেণ্টাৰ যিটো আছিল সেইটো টিচাৰে হ'ব এক্টিভ আৰু ষ্টুডেণ্ট হ'ব পেচিভ তাৰপিছত আছে যে ইম্পেচাইজড ইণ্ডিভিজুৱেল ডেভেলপমেণ্ট এণ্ড দিয়াৰ এপ্ৰচ টু অৰ্গানাইজিং দ্য কাৰিকুলাম মাৰ্চ ফ্ৰম দ্য নিডছ ইণ্টাৰেষ্ট এণ্ড পাৰ্পচেছ অফ ষ্টুডেণ্ট ষ্টুডেণ্টৰ নিডছ কি সেইটোৰ ওপৰত লক্ষ্য ৰখা হয় তাৰপিছত সি ষ্টুডেণ্টৰ যিবিলাক ইণ্টাৰেষ্ট আছে আগ্ৰহ আছে তাৰপিছত সিহঁতৰ যিটো মানে পাৰপচেছ আছে সেইবিলাক ছাকচেছ হৈ আছেনে না আছে সেইবিলাকৰ ওপৰত বেছিকৈ গুৰুত্ব দি কাৰিকুলামটো ডিজাইন কৰা হয় তাৰপিছত আহিব প্ৰব্লেম চেণ্টাৰ ডিজাইন প্ৰব্লেম চেণ্টাৰ ডিজাইন যিটো সমস্যাৰ ওপৰত বৃদ্ধি কৰি কি কৰা হয় ডিজাইন কৰা হয় এইটো হাই স্কেলৰ ওপৰত বেছ কৰিব প্ৰব্লেম বেছ লাৰ্ণিং অৰ্গানাইজড ছাবজেক্ট মেটাৰ এৰাউং দ্য এ প্ৰব্লেম ডেভলপছ হাই অৰ্ডাৰ থিংকিং এবিলিটিছ এণ্ড স্কিলছ সেইটো মনত থাকিব এইটো হৈছে এইটোৰ কি ৱৰ্ড যে হাই অৰ্ডাৰ থিংকিং স্কিল হৈছে প্ৰব্লেম চেণ্টাৰ ডিজাইনৰ কি ৱৰ্ড মনত থাকিব যে এইটো হাই থিংকিং বা মেটা কমিটিভ এভ্ৰাছৰ প্ৰয়োজন হয় এইটো প্ৰব্লেমৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়া হয় প্ৰব্লেমৰ ওপৰত কম গুৰুত্ব দি কিনে ইয়াত কাৰিকুলাম ডিজাইন কৰা হয় তাৰপিছত ইয়াতে কি কৈছে যে প্ৰব্লেম চেণ্টাৰ বাই ফ'কাচিং অন দ্য ফাইণ্ডিং ইভালুয়েটিং এন্ড ইউজিং এপ্রোপ্রিয়েট লার্নিং রিচোর্সেস এপ্রোপ্রিয়ট যা লার্নিং রিচোর্সেস আছে সেবিল ব্যবহার করা হয় ইন দ্য অর্ডার টু এনালাইসিস এন্ড কমপ্লেক্স প্রবলেম যদি কমপ্লেক্স প্রবলেম আছে জটিল সমস্যা আছে এই সমস্যাব সমাধানের এই কারিকুলামট ডিজাইন কৰা হয় তারপ যে ব্ৰড ফিল্ড ডিজাইন ব্ৰড ফিল্ড ডিজাইন বৰ্তমান এইটো চলি আছে কাৰণ নিউ ইডুকেশ্যন পলিচি এইটো কি কৰিছে বেছিকৈ ইম্পৰ্টেণ্ট দিছে যে ইয়াতে কি কৈছে যে এনাডাৰ মেথড অফ অৰ্গেনাইজেশ্যন কাৰিকুলাৰ কম্পনেণ্ট ইজ এ কম্বাইনিং টু আৰু মোৰ ছাবজেক্ট যে এটা ছাবজেক্টৰ বিষয়ে কি কৰা নহয় গুৰুত্ব দিয়া নহয় এইটো মোৰ দেন ওৱান এণ্ড টু ছাবজেক্ট যেতিয়া দুই তিনিটা ছাবজেক্টৰ বিষয়ে কি কৰা হ'ব ষ্টাডি কৰিব বা যিকোনো এজন গ্ৰেজুৱেশ্যনে ইংলিছত মেজৰ লৈছে বা অনাৰ্ছ লৈছে বা এডুকেশ্যনত অনাৰ্ছ লৈছে এনে অনাৰ্ছ লোৱাৰ লগে লগে এডুকেশ্যনৰ লগত আৰু বেলেগ ছাবজেক্টটো কি কৰিব লাগিব পঢ়িব লাগিব ঠিক তেনেকৈ ছাবজেক্ট ফ্ৰম দা ৰিলে ৰিলেটেড ফিল্ড ইন টু এ বৰ্ডাৰ ফিল্ড এণ্ড পপুলাৰিটি এণ্ড পপুলাৰিটি অফ দিছ এপ্ৰ'চ ইন ৰিচেণ্ট টাইমছ ইজ ডিউ টু ফলয়িং ৰিজন যে বৰ্তমান এইটো ছিষ্টেম বহুত পপুলাৰ হৈ আছে আৰু নিউ ইডুকেশ্যন পলিচি টু থাউজেণ্ড টুৱেণ্টি যিটো মানে শিক্ষানীতি আছে এইটো এইটোৰ ওপৰত বেছিকৈ গুৰুত্ব দিছে যে এইটো এতিয়া ছায়েঞ্চ আৰ্টছ আৰু কমাৰ্চৰ কোনো কথা নাই সকলো ধৰণৰ ছাত্ৰ ছাত্ৰীসকলে সকলো ধৰণৰ ছাবজেক্ট কি কৰিব পাৰিব ষ্টাডি কৰিব পাৰিব কাৰিকুলাম ইজ নৰ্থে কম্পাৰ্টমেণ্টেলাইজিষ্ট ইন টু ইনটো ৰিজিট ছাবজেক্ট এইটো কোনো ৰিজিট চাবজেক্ট বা বাউণ্ডাৰিজ নাই এইটো এটা ফ্লেক্সিবল ছিষ্টেম কৰিব লাগে যাতে সকলোৱে কি কৰিব পাৰে যে অংশগ্ৰহণ কৰিব পাৰে বা ছাবজেক্ট ইণ্টাৰেষ্ট হিচাপে ল'ব পাৰে এণ্ড হিন্স দ্য ইনফৰ্মেশ্যন বিকামছ মোৰ মিনিংফুল টু দ্য লাৰ্ণাৰ্ছ আৰু এইটো বেছিকৈ হয় মিনিংফুল হৈ যায় যদি কোনোবা এজনৰ কেমিষ্ট্ৰি পঢ়াৰ ইচ্ছা আছে কেমিষ্ট্ৰিৰ লগতে ইংলিছ পঢ়িব পাৰিব কেমিষ্ট্ৰিৰ লগতে এডুকেশ্যন কৰিব লাগিব কেমিষ্ট্ৰিৰ লগতে ছ'চিয়লজি পঢ়িব পাৰিব ঠিক তেনেকৈ যি ব্ৰড ফিল্ড ডিজাইনে একে করে পিছত টিচার হ্যাভ এ গ্রেট ফ্লেক্সিবিলিটি টু চয়েস কন্টেন্ট যে টিচার সকলে কি করে বহুত ফ্লেক্সিবিলিটি দিয়ে বা নমোনীত দিয়ে ছাত্রছাত্রী সকলে নিজৰ ইচ্ছা মতে সাবজেক্ট চুজ পাৰে বা পছন্দ কৰিব পাৰে তাৰ পিছত আহিব কারিকুলাম মডেল ভেৰি বেৰি ইম্পর্টেন্ট